6,500 টকা বাজেটৰ ভিতৰত যদি এটা স্মাৰ্টফোন বিচাৰি আছে তেতিয়াহ'লে Tecno POP 9 4G আপোনাৰ বাবে কাৰণ ইয়াত আছে 6.67 ইঞ্চৰ 90 হাৰ্টছৰ 5 হোল ডিসপ্লে ইণ্ডিয়া ফাষ্ট MediaTek G50 প্ৰচেছৰ যাৰ সহায়ত আপোনালোকে নৰ্মেল গেম ইজিলি খেলিব পাৰিব 13 মেগাপিক্সেলৰ মেইন কেমেৰা আৰু 8 মেগাপিক্সেলৰ সেলফি কেমেৰাৰ সহায়ত আপোনালোকে ডিসেন্ট ফটো তুলিব পাৰিব 6GB RAM লগতে 64GB ষ্টৰেজ যেটো আপোনালোকে 1TB পৰ্যন্ত এক্সপেন্ড কৰিব পাৰিব 5000 mAh ৰ বিগ বেটাৰীৰ সৈতে 15 ওয়াটৰ ফাষ্ট চাৰ্জিং সাপোৰ্ট ফোনটোৰ সাউন্ড কোৱালিটিও বহুত ধুনিয়া কাৰণ ইয়াত আছে ডুৱেল ষ্টেৰিঅ স্পিকাৰ উইথ DTS IP54 ৰ ৰেটিং লগতে 3 বছৰৰ লেগ ফ্ৰী পাৰফৰমেন্স লিভ লিমিটলেছ উইথ Tecno POP 9 6499 প্ৰাইজত Amazonত এভেইলেবল আছে